হে দোস্ত এই পৃথিৱীত বৰ্তমান এটা ৰিচাৰ্জত পোৱা মতে আৰু 342টা এনেকুৱা প্ৰডাক্ট আছে যিকেইটা প্ৰডাক্ট স্মাৰ্টফোন অহাৰ পিছত নোহোৱা হৈ যাব ধৰিছে মানে কিল্ড বাই স্মাৰ্টফোন বুলি ক'ব পাৰি সেইকেইটা প্ৰডাক্ট আপুনি পুৰা লিষ্ট চাব পাৰে যে কেমেৰা ৰেডিঅ' পৰ্টেবল মিউজিক প্লেয়াৰ ই বুক ৰিডাৰ কেলকুলেটৰ ভইচ ৰেকৰ্ডাৰ GPS টৰ্চ লাইট লেভেলাৰ যি থাকে স্কেনাৰ কম্পাছ গেমিঙৰ সেই বাৰকোড স্কেনাৰৰ পৰা ভিডিঅ' প্লেয়াৰৰ পৰা ট্ৰেডিশ্যনেল লেণ্ডলাইন ফোন এইটোতো মেইনে আৰু এলাৰ্ম ক্লকৰ পৰা টাইমাৰৰ পৰা বুকৰ পৰা মানে পুৰা আপুনি একদম সৰু সৰু বস্তু যদি আপুনি মন কৰে এই ফোনটো কি লেভেলত খাই দিছে যে ফটো এলবাম এই গলক মোৰ লগত এইটো থাকেই এই গলক আজিকালি কিনে নেকি কোনোবাই মেপ কিনে নেকি চব ফোনতে গুগল মেপ চাব হা আৰু মানুহৰ মাইণ্ডটো বাদ দিয়ক সেইবিলাক আমি যদি ইউটিউবাৰখিনিৰ কথা কওঁ মই যেতিয়া ফাৰ্ষ্ট ইউটিউব আৰম্ভ কৰিছিলোঁ ফাৰ্ষ্ট কি লগা আছিল কেমেৰা আৰু এই কেমেৰাটো কিনিছিলোঁ DSLR বম দাম দি পেলাই কিনিছিলোঁ কিন্তু আজিৰ দিনত বেছিভাগ ইউটিউবাৰে মোবাইল ফোন ব্যৱহাৰ কৰে অলপমান এতিয়া বোলো সেইখিনি কথা বেলেগ টেকনিকেল গুৰুজি হওক বা এনেকুৱা তেওঁলোকে সদায় কেমেৰাই ব্যৱহাৰ কৰে প্ৰফেশ্যনেল কাৰণ প্ৰফেশ্যনেল কেমেৰাই যি লেভেলত কোৱালিটি দিব পাৰে ফোন 14 Pro Max নহয় 400 Pro Max আহিলেও নোৱাৰে হ'লেও আজি আপুনি বেছিভাগ ব্লগাৰ চাওক চবে ফোনটোৰে বনায় ময়ো আজিৰ দিনত প্ৰায় ভিডিঅ' বা এই ভিডিঅ'টো মই এই ফোনটোৰে এনেকৈ বনাই আছোঁ কিন্তু হ'লেও কেমেৰাৰ কোৱালিটি সদায় ওপৰত আৰু সেইবাবে চাগে ছনীয়ে ৰিচেণ্টলি এই কেমেৰাটো লঞ্চ কৰিছে ZV-1F ব্লগাৰখিনিৰ কাৰণে যিখিনি ইনষ্টাগ্ৰাম কৰে বা ফেচবুকত ভিডিঅ' বনায় ইউটিউবত ভিডিঅ' বনায় আৰু আইফোনক টক্কৰ দিবৰ কাৰণে কাৰণ আইফোনত কিয় সৰু এই কেমেৰাটো আৰু মোক এইটো টেষ্টিঙৰ কাৰণে গুৱাহাটী ছনী চেণ্টাৰে দিছে আৰু অষ্ট্ৰেলিয়াত যাম না অহাকালি তো অষ্ট্ৰেলিয়াত গৈ পিনেও এইটোৰে ভিডিঅ' বনাব চেষ্টা কৰিম একদম কণমানি টিকুটমানি এটা কেমেৰা আইফোনত কিয় ভাল কোৱালিটি আইফোনত দৰেই মানে আইফোনত কিয় সৰু একদম হেণ্ডি তো চাওক মই আনবক্সিং কৰি দুটামান ভিডিঅ' বনাই দেখাই দিছোঁ বৰ্তমান ইণ্টাৰনেশ্যনেল মাৰ্কেটত মানে আমেৰিকাৰ ব্লগাৰে মানে বহুত বেছি ইউজ কৰি আছে এই কেমেৰাটো বহুত বেছি এটা পপুলাৰ কেমেৰা কিয় দেখিলে গম পাব কেমেৰাটো একদমেই টিকুটমানি ইমান সৰুটো কোৱালিটি বহুতেই বেছি হাই ফাই এইটোৰ চাওক মোৰ হাতখনত কিয় সৰু মই যদি ফোনটোৰ লগত তুলনা কৰোঁ ফোনটোৰ আধা হয় আধাৰো আধা হয় ইয়াত লেন্স চেন্স লগাব নোৱাৰি আৰু কেমেৰাটোৰ লগত বিশেষ একো নাহে জাষ্ট এটা বেটাৰী আহে আৰু ফোনৰ চাৰ্জাৰেদি কেমেৰাটো চাৰ্জ কৰিব পাৰি মানে অনলি ব্লগাৰৰ কাৰণে বনাইছে এইটো কণ্টেণ্ট ক্ৰিয়েটৰৰ কাৰণে তো একজেক্টলি সেইটো ফিলিংছ দিব চেষ্টা কৰিছে যিটো ফিলিংছ মানে ফোনত থাকে মানে তো এতিয়া বেটাৰীটো মই লগাই লওঁ তাৰপিছত ই কিমান হাই কোৱালিটি দিব পাৰে একবাৰ দেখাই দিছোঁ এইটো মই ঘূৰাইও দিব লাগিব অৱশ্যে মোক টেষ্টিঙৰ কাৰণে দিছে এতিয়া এটা বস্তু চাব এইখন খুলি দিয়াৰ লগে লগে কেমেৰা অন হৈ যাব 1 ছেকেণ্ডত মানে একজেক্টলি মোবাইলৰ ফিলিংছ আৰু এনেকৈ খুলি দিব এইখন বেকাও কৰিব পাৰি এনেকৈ অন কেমেৰা আৰু ইয়াত কিছুমান চুইচ আছে যিবিলাক চুইচ অনলি মানে ধৰ এই পিছফালটো ব্লাৰ কৰিব লাগে সেইবিলাকৰ কাৰণে অনলি ইনষ্টাগ্ৰাম বা ইউটিউবাৰ এইখিনিৰ কাৰণে বনোৱা এইটো কেমেৰা এতিয়া মই যদি এই কেমেৰাটো টেষ্ট কৰোঁ মই আইফোনৰ কোৱালিটিও দেখাইছোঁ iPhone 14 Pro আৰু এই কেমেৰাটোৰ কোৱালিটিও দেখাইছোঁ একফালে আইফোন চলি থাকিব একফালে এই কেমেৰাটো চলি থাকিব চাওক তো আপোনালোকে চাই আছে মোৰ এই চাইডে এইটো আইফোন আৰু এইফালে এইটো কেমেৰা কাৰ কোৱালিটি ভাল পাইছে মানে ভাল কোৱালিটি মানে কি এইটো কেমেৰা আৰু এইটোতো ফোনটো বহুত কাম কৰে কেমেৰাই তো কাৰ কোৱালিটি ভাল পাইছে যদি মই যদি এনেকৈ দেখাওঁ এইটো আমাৰ ঘৰ এইটো এইফালেদি এনেকৈ এইটো বৰ্তমান এইটো মোবাইলেৰে কৰি আছোঁ চাওক বাহিৰত অলপ একে দেখিলেও ল' লাইট যদি অহা যায় এই কেমেৰা কোনো নোৱাৰে এইটো বুলি নহয় কাৰণ কেমেৰাৰ চেন্সৰটো ডাঙৰ থাকে 1 ইঞ্চি চেন্সৰ আছে ইয়াত আৰু ফোনত হাফ ইঞ্চি নাথাকে কাৰণ ফোনটো সৰু ফোনটো বহুত কাম কৰে তো এতিয়া মোৰ ৰুমৰ ভিতৰত ইয়াত বাৰু ল' লাইট নাইয়ে হ'লেও আৰু ৰুমৰ ভিতৰত এইটো ফোনেৰে কৰি আছোঁ যদি কেমেৰাত যাওঁ এনেকুৱা হ'ব এই কেমেৰাটো ইণ্টাৰনেল মাইকে মোৰ চাউণ্ডটো ৰেকৰ্ড কৰি আছে মাইক ইয়াত লগাব পাৰি বাৰু কেমেৰাত গ'লে এনেকুৱা হ'ব মানে এইটো ল' লাইট এতিয়া আপোনালোকে কওক আইফোনক টক্কৰ দিব পাৰিবনে এই কেমেৰাটোই কিন্তু ইণ্টাৰনেশ্যনেল মাৰ্কেটত দি আছে টক্কৰ মানে আজিকালি ডাঙৰ এনেকুৱা টাইপৰ মোৰ যিটো এইটো আছিল এনেকুৱা টাইপৰ কেমেৰাৰেতো ভিডিঅ' নবনাই ন মানুহে মস্ত ডাঙৰ কেমেৰা আৰু লোৱাও দিগদাৰ বহুত কিবা কিবি মিলাব লাগে সেইবাবে এইটো বনাইছে আগতে ZV-1 আছিল এতিয়া ZV-1F এইটোত বহুত কিবা কিবি কৰিলে অলপমান ৱাইডো দিলে আৰু জুমো কৰিব পাৰি এয়া চাওক জুম কৰিব পাৰি এনেকৈ জুম আউটো কৰিব পাৰি আৰু কিছুমান চুইচ দিছে এনেকৈ এই চুইচটো টিপিলে পিছফালটো ব্লাৰ হৈ যায় ৰিল চিল বনোৱাৰ কাৰণে বেকাকৈ ৰিল বনালে বেকাকৈ আহিব ক্লিপটো এইটো চুইচ টিপিলে কিবা যদি বস্তু দেখাব লাগে থাকে এইটো দেখালে মোৰ মুখখন আৰু ফ'কাছ নকৰে মানে পুনৰ দেখাই দিছোঁ বৰ্তমান চলি আছে কেমেৰাত আহি যাব আৰু লগালগ ফোনত কেনেকুৱা
এতিয়া এই কেমেৰাটো মই অষ্ট্ৰেলিয়াৰ পৰা আহি পুনৰ দোকানত ঘূৰাই দিব লাগিব মোক টেষ্ট কৰিব দিছে দুটা এটা ভিডিঅ' বনাম এইটোৰে আৰু এতিয়া মই বেগ চেগ পেকিং কৰোঁ আৰু কেংগাৰুত দেশলৈ যাওঁ আৰু এটা কথা কেমেৰাটোৰ ফটো আল্টিমেট হয়ে যদি ফটো মাৰোঁ আমি মোবাইলে বিদ্যা পাত্তা নাপায় এই লেভেলৰ ফটো